লাইভ আৰু হৈতে মই পাপৰি বৰদৈ সিলাৰ ৰুষ্ট প্ৰকৃতি আমি কৈছোৱে ভিজুৱেলছ আমি দেখুৱাইছোৱে বিভিন্ন ঠাইত কালৰ নিখাতত তাণ্ডৱ চলালে বৰদৈ সিলাই কুবাই গৈছে ৰাজ্য বিভিন্ন প্ৰান্ত কিছুমান ভিজুৱেলছ আমি দেখুৱাইছোৱে ইয়া ধাৰাপুৰৰ প্ৰচণ্ড শিলাবৃষ্টিৰ ফলত উজনি নামৰ বিস্তৰ ক্ষতি সাধন হৈছে মহানগৰী ধাৰাপুৰৰ ইয়া যি দৃশ্য দেখুৱাইছোৱে এই দৃশ্য হৈছে মহানগৰী ধাৰাপুৰৰ আৰু বতা বৰষুণ ধুমুহাৰ ফলত এনেধৰণে জুবিন গাৰ্গৰ সংগীতানুষ্ঠানৰ পেণ্ডেল ভাঙি পৰে যাৰ ফলত কেইবাগৰাকীও লোক আঘাতপ্ৰাপ্ত হৈছে তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে এগৰাকী সংকটজনক অৱস্থা জিএমচিএইচত আনকি ভৰ্তি কৰোৱা হৈছে তাৰ মাজত কিছু বিক্ষিপ্ত ঘটনাও সংঘটিত হৈছে মুঠৰ ওপৰত কালি নিশাটো এটা এনেধৰণে এক ভয়ংকৰ অভিজ্ঞতাৰ মাজেৰে পাৰ হৈছে ধাৰাপুৰবাসী ৰাইজৰ কাৰণ তেওঁলোকে তেওঁলোকৰ প্ৰিয় শিল্পীগৰাকীৰ সংগীতানুষ্ঠান চাবৰ বাবে হিলদল ভাঙি আহিছিল আৰু এই যি পেণ্ডেল দেখিবলৈ পোৱা গৈছে মণ্ডপ দেখিবলৈ পোৱা গৈছে ধুমুহাৰ ফলত এনেধৰণে ভাঙি পৰিছে প্ৰচণ্ড ধুমুহা কালি সন্ধিয়াৰ ভাগত এই প্ৰচণ্ড ধুমুহাৰ ফলত এই মণ্ডপটি ভাঙি পৰিছে ভাঙি তাত থকা যিসকল লোক আছে তেওঁলোকৰ মূৰত পৰিছে আৰু যাৰ ফলত শিশুসহ বহুকেইগৰাকী মহিলা আঘাতপ্ৰাপ্ত হৈছে কেইবাগৰাকীও মহিলা আঘাতপ্ৰাপ্ত হৈছে তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে এক হাহাকাৰময় অৱস্থাৰ সৃষ্টি হৈছে আমি দেখুৱাইছোঁ ৰাইজৰ মাজত সেই হাহাকাৰ এক আতংক জৰ্জ পৰিৱেশৰ সৃষ্টি হয় সেই সময়ছোৱাতে প্ৰকৃতিয়ে তাণ্ডৱ ৰূপ আৰু কালিৰ সন্ধিয়া ভাগৰ ইয়াৰ দৃশ্য আমি উজনিৰ দৃশ্য দেখুৱাম কিন্তু তাৰ পূৰ্বে আমি ধাৰাপুৰৰ খবৰ জনাই লৈছোঁ য'ত আঘাতপ্ৰাপ্ত হৈছে কেইবাজনো লোক এতিয়া আহিছোঁ ধাৰাপুৰত আৰু কি ঘটিছিল ধাৰাপুৰত কেইবাগৰাকীও লোকে আনকি তাত থকা যিসকল লোক আছিলে তাৰে কিছু কিছু লোকে যাক কোৱা দুৰ্বৃত্ত বুলিয়ে কোৱা হৈছে তেওঁলোকে শিলগুটি নিক্ষেপ কৰিছিল তাত কৰ্তব্যৰত অৱস্থাত থকা আৰক্ষীসকললৈ কাৰণ আৰক্ষীয়ে তেওঁলোকৰ কৰ্তব্য দায়িত্ব পালন কৰি পেলাই তেওঁলোকক উদ্ধাৰ কৰিবলৈ চেষ্টা কৰি আছিলে বা ৰাইজৰ সৈতে সহযোগ কৰিছিল কিন্তু তেনে সময়তে একাংশ লোকে তেওঁলোকৰ ওপৰত শিলাবৰ্ষণ কৰে শিলগুটি নিক্ষেপ কৰে আৰু যাৰ ফলত আঘাতপ্ৰাপ্ত হৈছে আৰক্ষীৰ 14গৰাকীক লৈ ইফালে আমি কৈছোঁ যে কেইবাগৰাকীও সাধাৰণ ৰাইজ তাত থকা দৰ্শক তেওঁলোক আঘাতপ্ৰাপ্ত হৈছিলে যি মণ্ডপ সেই মণ্ডপ বাগৰি পৰাৰ ফলত জানমণি দাস মনলতা মেধি পাৰ্বতী দাস প্ৰিয়ংকা কলিতা দীপা ঘোষ তাৰ ভিতৰতে মনলতা মেধিক আজাৰা প্ৰাথমিক চিকিৎসালয়ত ভৰ্তি কৰাৰ পিছত জি এম চি এইচলৈ লৈ অনা হৈছে উন্নত চিকিৎসাৰ বাবে এই দৃশ্য আমি দেখুৱাইছোঁ যি দৃশ্য ঘটনাটো ঘটাৰ সময়ছোৱাত তাত কি হৈছিলে তাত থকা চকীসমূহ ভাঙিছে বহুখিনি চকী ভাঙিছে তাত অন্য যি সা সামগ্ৰী আছিলে সেয়াও ভাঙিছে ৰাইজে এনেধৰণে নিজকে ৰক্ষা কৰিছে প্ৰত্যেকে নিজৰ বা পৰিয়ালক ৰক্ষা কৰিছে বা লগত থকাজনক ৰক্ষা কৰিছে এনেধৰণে টানি নি সহায় সহযোগিতা আগবঢ়াইছে তাৰ মাজতে হয়তো খং ক্ষোভ থাকিব পাৰে আৰু সেইবাবে হয়তো আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ যাওঁতে কোনো লোকে তেওঁলোকৰ ওপৰত শিলগুটি দলিয়াই আছে কিন্তু যিয়ে নহওক আৰক্ষীয়ে নিজৰ কৰ্তব্য পালন কৰিছিল আৰু সাংবাদিকেও যিহেতু নিজৰ কৰ্তব্য পালন কৰিছিলে তেওঁলোকে বাতৰি পৰিৱেশন কৰিবলৈ গৈছিলে গোটেই ঘটনাটো আচলতে যদি চোৱা যায় প্ৰকৃতিৰ ৰুষ্টৰূপৰ বাবে বা প্ৰকৃতিৰ তাণ্ডৱৰ বাবে এই ঘটনা সংঘটিত হৈছে এয়া হৈছে আজিৰ দিনটোৰ ভিজুৱেলছ য'ত আমি দেখুৱাইছোঁ যে ৰাইজে জুবিন গাৰ্গক চাবলৈ অহাৰ পিছত মণ্ডপ ভাঙি পৰাৰ পিছত তাত চেণ্ডেল পানীৰ বটল এয়া সা সামগ্ৰী তেওঁলোকৰ পৰি ৰৈছে কাৰণ নিজৰ প্ৰাণটো ৰক্ষা কৰি তেওঁলোকে তাৰ পৰা আঁতৰি গৈছে আৰু এনেকুৱাই ধুমুহা যে আনকি তেওঁলোকে মণ্ডপৰ পৰা আঁতৰি থাকিবলৈ তেওঁলোকৰ ঠাই নাই গতিকে তেওঁলোক যদি বাহিৰলৈ ওলাই যায় তেতিয়াও তেওঁলোকৰ বতাহ বৰষুণ আবদ্ধ হৈ পৰিব গতিকে এক প্ৰকাৰ কালি নিশাটো সেই সময়খিনি যথেষ্ট ভয়ংকৰ এটা সময় তেওঁলোকে পাৰ কৰিছে এটা আতংক জৰ্জৰ পৰিৱেশৰ মাজেৰে তেওঁলোকে সেই সময়খিনি পাৰ কৰিছে পুনৰ আমি এইখিনিতে কৈছোঁ কেইবাগৰাকীও আহত হৈছে এগৰাকী আৰক্ষী লোক তেওঁ কৈছে যে সিফালৰ পৰা শিলগুটি দলিওৱা হৈছে তেওঁৰ মূৰতে পৰিছে তেওঁৰ মূৰত আঘাতপ্ৰাপ্ত হৈছে পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যিহেতু এগৰাকী শিল্পীৰ সংগীতানুষ্ঠান আছিল গতিকে আৰক্ষী প্ৰশাসনৰ লোক তাত নিয়োজিত কৰি থোৱা হয় সাধাৰণ সৰ্বসাধাৰণ ৰাইজৰ বাবেই তেওঁলোকক তাত ৰখা হয় কৰ্তব্যত তেওঁলোক নিয়োজিত হৈ থাকে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা সংঘটিত নহওক তাৰ বাবে তেওঁলোক তাত থাকে ৰাইজ তাত আৰক্ষীসকল তাৰ মাজত এইসকল লোকৰ এই যুৱকসকলৰ উদ্ভণ্ডালি চাওক যে প্ৰকৃতিৰ তাণ্ডৱ হয় কিন্তু তাৰ মাজত তেওঁলোকৰ উদ্ভণ্ডালি তেওঁলোকৰ খং কিহত তেওঁলোকে সেয়া তেওঁলোকেই জানিব কিহৰ ওপৰত তেওঁলোকৰ ইমান খং উঠিছে যে তেওঁলোকে আনকি শিলগুটি নিক্ষেপ কৰিছে আৰক্ষীলৈ তেওঁলোকে তাত যিহেতু সেয়া ধুমুহা বৰষুণৰ ফলত হোৱা এটা ঘটনা প্ৰকৃতিৰ বাবে এটা ঘটনা প্ৰাকৃতিক এটা দুৰ্যোগ গতিকে এই প্ৰাকৃতিক দুৰ্যোগৰ মাজত এওঁলোকৰ উদ্ভণ্ডালি এওঁলোকৰ খং উঠিছে কাৰ ওপৰত উঠিছে তেওঁলোকে জানে আৰু তেওঁলোকে তাৰপিছতে এনেধৰণে তাৰ খং ক্ষোভ দেখুৱাইছে হয়তো তাৰে কোনোবা দুই এজনে শিলগুটি নিক্ষেপ কৰিছে গতিকে পাছৰ পৰিস্থিতিটো বিক্ষিপ্ত ঘটনা প্ৰথমতে প্ৰাকৃতিক দুৰ্যোগ আছিলে আৰু সেই প্ৰাকৃতিক দুৰ্যোগৰ পৰা নিজকে ৰক্ষা কৰি বহুকেইজন লোক তাৰ পৰা আঁতৰিও গৈছে যথেষ্ট সংখ্যক লোক আমি কৈছোঁ যে কেইবাগৰাকীকো চিকিৎসালয়তো ভৰ্তি কৰোৱা হৈছে কিন্তু তাৰ মাজত এই ঘটনাটো যে তাৰ মাজত কি এনেকুৱা হ'ল যে তেওঁলোকৰ খং ক্ষোভ
কারণ প্রাকৃতিক দুর্যোগত তেওঁলোকক খং উঠিবলগা কি আছে হয়তো তেনুকা কিবা কারণ থাকিব পারে বাৰু যিয়ে নহওক কিন্তু আঘাত প্রাপ্ত হৈছে আৰক্ষী যিসকল আৰক্ষী তাত কৰ্তব্যত নিয়োজিত হৈ আছিল অৱশ্যে সাংবাদিকক কিছু দুৰ্ব্যৱহাৰ আৰক্ষী কৰিছে কাৰণ হেয়া পৰিস্থিতি তেনুকা আছিল গতিকে সংবাদ মাধ্যমৰ লোকে যেতিয়া সংবাদ তাত সংগ্ৰহ কৰিবলৈ বাতৰি সংগ্ৰহ কৰিবলৈ গৈছিল গতিকে সংবাদ মাধ্যমৰ লোকক আঁতৰি যাবলৈ কোৱা হৈছিল যাতে সংবাদ মাধ্যমৰ লোকসকলক আঁতৰি যাবলৈ কোৱাৰ নিশ্চয় কাৰণ থাকিব পাৰে বাৰু যিয়ে নহওক এগৰাকী আৰক্ষী লোকে তেওঁলোকক অলপ আঁতৰি যাওক গাড়ীত থাকক এনেকুৱা ধৰণৰ কথাবোৰ কৈছে হয়তো তেওঁলোকক ৰক্ষা কৰিবৰ বাবে কৈছে কিন্তু প্ৰকৃত কথাটো হৈছে যে এই গোটেই কথাখিনি হৈছে প্ৰাকৃতিক দুৰ্যোগ আৰু এই প্ৰাকৃতিক দুৰ্যোগৰ ফলতে আচলতে এই পেণ্ডেল মণ্ডপটো ভাঙি পৰিছে জুবিন গাৰ্গৰ অনুষ্ঠান তাত আছিলে তাত যথেষ্ট সংখ্যক অনুৰাগী আছিলে তেওঁলোকৰ খংবোৰ কিহত তেওঁলোকে আৰক্ষীলৈ কৰ্তব্যত নিয়োজিত আৰক্ষীলৈ শিলগুটি দলিয়াইছে আমি কিছু দৃশ্য দেখুৱাইছোঁ য'ত তাত থকা লোকে নিজৰ প্ৰাণটো ৰক্ষা কৰি তারপর আঁতরি গৈছে যে স্যান্ডেল জুতা আদি তাতেই পড়ে রয়েছে জুবিন গার্গ আহি কেনে খালি থিয় হয়েছে তেনেকুৱাতে মানে বতাহ আহে বতাহ আহতে মানে আপনার ফাংশনখন নোহোৱা হল কিন্তু মঞ্চখন কমজোরি হয়েছে কমজোরি হওয়ার কারণে মঞ্চ গোটেই ভাঙি পড়ে মানুষ মানে ইফাল ইফাল দৌড়া দৌড়ে স্যান্ডেল কোনোবা মঞ্চ ভাঙছে রবাও ভাঙছে অৱশ্যে সেই সমস্যা জুবিন গাৰ্গ আহি উপস্থিত হৈছিল বুলিয়ে কোৱা হৈছে কিন্তু প্ৰথমে আমি কৈছোঁৱেই যিহেতু প্ৰাকৃতিক দুৰ্যোগ গতিকে প্ৰাকৃতিক দুৰ্যোগৰ ফলতে ঘটনাটো ঘটিছে তাত থকা মঞ্চখন ভাগৰি পৰিছে তাত থকা পেণ্ডেল যি মণ্ডপ আছিলে সেয়া ভাগ বাগৰি পৰিছে আৰু সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে এগৰাকী সংকটজনক অৱস্থাত আছে তেওঁ এতিয়াও সংকটমুক্ত নহয় বুলি কোৱা হৈছে তেওঁক জি এম চি এইচলৈ প্ৰেৰণ কৰা হৈছে কিন্তু তাতোকৈ বেছি ক্ষয়ক্ষতি সা সামগ্ৰী আছে সেয়াও ক্ষয়ক্ষতি হৈছে জোতা চেণ্ডেল তাতে এৰি ৰাইজ ওলাই গৈছে তাৰ মাজত এটা ভিজুৱেলছ দেখুৱাইছোঁ এয়া কিহৰ আচলতে এই এই যি যুৱকসকলক দেখিবলৈ পোৱা গৈছে তেওঁলোকে তাত তেওঁলোকৰ খং তেওঁলোকৰ ক্ষোভ সেয়া তেওঁলোকে তেওঁলোকৰ যিখিনি আমি দৃশ্য কেমেৰাত বন্ধ হৈছে সেয়া দেখুৱাইছোঁ মুঠৰ ওপৰত কালি যিটো যিখিনি হ'ল তাত কেইবাটাও ঘটনা আচলতে ঘটিল আমি এই মুহূৰ্তত আজাৰালৈ যাম আমাৰ সাংবাদিক বীৰেণচি ডেকা আমাৰ সৈতে সংযুক্ত হৈ আছে বীৰেণচি আমাক জনাব বীৰেণচি আপুনি তাতেই আছে যিহেতু এতিয়া শাম কটাৰ পিছত আজিৰ দিনটো পৰিৱেশ আপুনি দেখুৱাব তাত হয়তো কোনো লোক থাকিব পাৰে আৰু কালি প্ৰাকৃতিক দুৰ্যোগৰ পিছত কিছু ঘটনা ঘটিছিল সেইখিনিও আমি আপোনাৰ পৰা জানিম নিশ্চয় পাপৰি যে যোৱাকালি দিনটোত যিহেতু হঠাৎ অহা এটা ধুমুহা য'ত জুবিন গাৰ্গৰ অনুষ্ঠান আৰম্ভ হ'বলৈ মাত্ৰ কেইটামান ক্ষণ বাকী আছিল সেই সময়তে অহা এজাক প্ৰচণ্ড ধুমুহাত আচলতে সমগ্ৰ পেণ্ডেলটোৱে ইয়াত ভাঙি পৰিছিল আৰু যাৰ ফলত বহু লোকে তেওঁলোকৰ নিজৰ প্ৰাণটো বচাই ইয়াৰ পৰা গৈছে আৰু এই মুহূৰ্তত দেখাব খুজিম যে ইয়াত বহু সংখ্যক চেণ্ডেল ইয়াত পৰি ৰৈছে যিসকল লোকে আচলতে তেওঁলোকে সেই চেণ্ডেলসমূহ এৰি আচলতে ঘৰলৈ তেওঁলোকে আচলতে নিজৰ প্ৰাণটো লৈ পলাইছে একাংশ লোক ইয়াত বাঁহ পৰি বা টিঙত লাগি তেওঁলোক আঘাতপ্ৰাপ্ত হৈছে ইয়াত এখন চাদৰ এনেধৰণে পেলাই থৈ গৈছে চাদৰ পৰ্যন্ত ইয়াত এৰি এই লোকসকল ইয়াৰ পৰা তেওঁলোকৰ নিজৰ প্ৰাণটো বচাইছে আৰু দেখা পোৱা গৈছে যে সেই সময়ত যি সময়ত আচলতে জুবিন গাৰ্গৰ অনুষ্ঠান কিছু সময়ৰ পাছতে আৰম্ভ হ'লহেঁতেন তাৰ সেই অনুষ্ঠানত যদি এনেধৰণৰ এটা ধুমুহা আহিল তাৰ পাছত দিক বিদিক হেৰুৱালে কমিটিয়ে কি কৰিব সেই সময়ত কোনো ৱাৰ্ডি নাই আৰু তাৰ পৰৱৰ্তী সময়ত এছাম দুৰ্বৃত্তই আচলতে আৰক্ষীক টাৰ্গেট কৰি লৈ শিলগুটি দলিয়াইছিল আৰু সেই শিলগুটিৰ আক্ৰমণত 14গৰাকীকৈ আৰক্ষী লোক আঘাতপ্ৰাপ্ত হৈছে মোৰ লগত সতীৰ্থ ধ্ৰুৱ আছে স্থানীয় আমাৰ যি সতীৰ্থ সাংবাদিক তেওঁ সমগ্ৰ দৃশ্য যিহেতু আপোনাক সেই আপুনি সেই সময়ত যিহেতু ইয়াত উপস্থিত আছিল কেনেধৰণৰ পৰিৱেশ দেখিছিল হয় প্ৰায় 10:30 বজাত এই ঘটনা সংঘটিত হৈছিল হঠাৎ এজাক ধুমুহা আহিছিল আৰু ধুমুহাত যি তাণ্ডৱ সমগ্ৰ পেণ্ডেল বাগৰি গৈছিল ইয়াতে বহু সংখ্যক মহিলা আৰু শিশু আছিল আৰু প্ৰায় 5-6জন আহত হৈছে শিশু আহত হৈছে আৰু বনলতা মেধি বুলি এগৰাকী মহিলা আজাৰা হস্পিটেলৰ পৰা ৰেফাৰ কৰা হৈছে জি এম চি এইচলৈ আৰু সেইমত জুবিন উপস্থিত হোৱা নাছিল জুবিন উপস্থিত হ'বৰ বাবে প্ৰায় আধা ঘণ্টা বাকী আছিল সেইমতে এই ধুমুহা হৈছিল আৰু ইয়াতে উদ্ধাৰৰ বাবে আমি সাংবাদিকৰ লোকেও আমি ইয়াতে উদ্ধাৰ কৰিছিলোঁ সেই সময়ত আৰক্ষী আমাক দুৰ্ব্যৱহাৰ কৰিছিল আৰু আৰক্ষী আমাক আঁতৰাই পঠাইছিল আৰক্ষী এজন আৰক্ষী বাকী আৰক্ষীয়ে সহযোগিতা কৰিছে বা এজন আৰক্ষীয়ে আমাক আক্ৰমণ চেষ্টা কৰিছিল নিশ্চয় পাবৰি যে সেই কথাটো হৈছে যে সাংবাদিকে আচলতে এই স্থানত যেতিয়া সমগ্ৰ পেণ্ডেলটোৱে ইয়াত যেতিয়া ভাগি পৰিছিল আৰু সেই দৃশ্য এতিয়া মই দেখাব খুজিম যে সমগ্ৰ পেণ্ডেল যেতিয়া ভাঙি পৰিছিল ইয়াত এক অবৰ্ণনীয় আচলতে অৱস্থাৰ সৃষ্টি হৈছিল আৰু যাৰ ফলত সাংবাদিকৰ দল ইয়াত আগুৱাই আহিছিল যিহেতু কমিটিৰ লোকসকল সেই সময়ত তেওঁলোকে এটা নিৰাপদ দূৰত্বত স্থান কৰিছে অৱস্থান কৰিছিল আৰু যাৰ ফলত বীৰেণচি এই গোটেই কথাটোত আৰু কাৰণ থাকিব পাৰে এতিয়া ধৰি লওক তাত যি হওক তাত
কিমান সংখ্যক লোক আছিল কারণ জুবিন গার্গৰ অনুষ্ঠান বুলি কলে আপুনি অনুমান কৰিব পাৰে তাত কিমান হহ লোকৰ আগমন ঘটে যেতিয়া এয়া আছিল এটা প্ৰাকৃতিক দুৰ্যোগ মঞ্চ ভাঙি পৰিছিল পেণ্ডেল দি মণ্ডপ আছে হিয়া মুৰৰ ওপৰত পৰিছিল আঘাত প্ৰাপ্ত হৈছে যথেষ্ট সংখ্যক লোক আপুনি কৈছে যে কমিটিৰ লোকে নিৰাপদ দূৰত্ব তেওঁলোকে অৱস্থান কৰিছে কিন্তু তাৰ মাজতে আৰক্ষীসকলেও কিন্তু নিজৰ কৰ্তব্য পালন কৰি আহিছে গতিকে সাংবাদিকক তেওঁলোকে আঁতৰি যাবলৈ কোৱা যিটো ভিজুৱেলছ আমি দেখিছো তাত আক্ৰমণ কৰিছে নে নাজানো হিয়া ধ্ৰুৱই ভালকৈ জানিব কিন্তু আঁতৰি যাবলৈ কোৱা হৈছিলে কিন্তু আৰক্ষীয়ে তাত নিজৰ কৰ্তব্য দায়িত্ব পালন কৰিবলৈ তালৈ গৈছিলে যাতে ৰাইজক তাত থকা যিসকল লোক আছে তেওঁলোকক উদ্ধাৰ কৰিব পাৰে তাৰ মাজত সাংবাদিকৰ দলটোৱে বাতৰি সংগ্ৰহ কৰিবলৈ গৈছিলে এতিয়া তাত দুটা দিশো আপুনি চাব পাৰে হয়তো আৰক্ষীৰ যিজন লোকৰ কথা কোৱা হৈছে তেওঁ হয়তো চেষ্টা কৰিব পাৰে যে আৰু কিবা এটা হ'ব পাৰে আপোনালোক আঁতৰি যাওক এনেকুৱা ধৰণৰ এটা দৃষ্টিভংগীৰেও আমি চাব পাৰোঁ গোটেই কথাটো কাৰণ তাত আকৌ আৰক্ষী আৰু সাংবাদিকৰ কথা লৈ যোৱাতকৈ তাত যিসকল লোক আছিলে তেওঁলোকক উদ্ধাৰ কৰাটো হয়তো বেছি গুৰুত্ব প্ৰদান কৰা এটা বিষয় আছিলে দ্বিতীয়তে আপুনি আৰু এটা কথা কওক যে তাত 14 গৰাকীকৈ আৰক্ষী লোকক কোনো লোকে শিলগুটি নিক্ষেপ কৰিছিলে গতিকে সেই পৰিস্থিতিটো কেনেকৈ উদ্ভৱ হ'ল নিশ্চয় নিশ্চয় পাপৰে সেই কথাটো যে হয়তো আৰক্ষী সেই দলটোৱে ভাবিছিল যে তেওঁলোকে যৎপৰ নাস্তি তেওঁলোকে চেষ্টা কৰিছে যিসকল মহিলা বা শিশু ইয়াত আবদ্ধ হৈছিল সেইসকলক যাতে সুকলমে উদ্ধাৰ কৰিব পাৰে সাংবাদিকৰ দলটো আগবাঢ়ি আহিছিল হয়তো সেই সময়ত ভুল বুজাবুজি হ'ব পাৰে যে তেওঁলোকে ভাবিব পাৰে সাংবাদিকে হয়তো ভিজুৱেল সংগ্ৰহ কৰিব আহিছিল গতিকে তেওঁলোকে সাংবাদিকৰ দলটোক আচলতে সেই সময়ত বাধা দিছে বুলি নহয় যে তেওঁ আপোনালোক নিৰাপদ স্থানলৈ যাওক যাতে এই যি দুৰ্যোগ এটা হৈছে সেই দুৰ্যোগত যাতে আৰু কোনো লোক যাতে হতাহত নহয় তাৰ বাবে আৰক্ষীয়ে যিহেতু প্ৰাথমিক যিখিনি তেওঁলোকৰ কাম সেই কামখিনি যাতে কৰিব পাৰে গতিকে সেই দিশেও আমি যিহেতু চাব লাগিব সেই দিশেও চাব লাগিব কাৰণ সেয়া হৈছে এটা প্ৰাকৃতিক দুৰ্যোগ তাত কোনো এনেকুৱা ধৰণৰ ঘটনা এটা ঘটা নাই যে মাৰ পাছলৈ শিলগুটি নিক্ষেপ কৰা হৈছে এটা প্ৰাকৃতিক দুৰ্যোগৰ পৰা উদ্ধাৰ কৰিবৰ বাবে আৰক্ষী লোক তাত আছে সাংবাদিকৰ দলটো যেতিয়া তাত সোমাই গৈছে এনেই তাতে ইমানখিনি মানুহ আবদ্ধ হৈ আছে তাৰ উপৰি এটা দল গৈছে বাতৰি সংগ্ৰহ দুয়ো পক্ষকে যদি চাওঁ আৰক্ষীয়েও নিজৰ কৰ্তব্য কৰিছে সাংবাদিকৰ দলেও কৰ্তব্য কৰিছে গতিকে এই ক্ষেত্ৰত হয়তো এটা ভুল বুজাবুজি হ'ব পাৰে আমি ঠিক আছে আমি এই বিষয়টোলৈ নাযাওঁ এতিয়া আপুনি আৰু এটা কথা ধ্ৰুৱ সুধিব পাৰে যে 14 গৰাকীকৈ আৰক্ষী লোকক শিলগুটি নিক্ষেপ কৰা হৈছে অৰ্থাৎ শিলগুটি নিক্ষেপ কৰোঁতে 14 গৰাকীকৈ আৰক্ষী লোক আঘাতপ্ৰাপ্ত হৈছিলে নিশ্চয় পাপৰি যে সেই এছাম দুৰ্বৃত্ত থাকে যে যিকোনো এটা ডাঙৰ অনুষ্ঠানত আৰক্ষীক টাৰ্গেট কৰি লয় আৰক্ষীৰ গালৈ পানী বটল দলিয়াই দিয়ে শিলগুটি দলিয়াই দিয়ে সেই সময়ত যি সময়ত আচলতে আৰক্ষীৰ লোক আঘাতপ্ৰাপ্ত হ'ল কেনেধৰণৰ সেই দুৰ্বৃত্তখিনি এই স্থানীয়নে যিহেতু কেইজনমান লোকক ইয়াৰ পৰা যে আটকো কৰিছে কি কি ক'ব এই মুহূৰ্তত হয় ৰাতিৰ আন্ধাৰ আছিল যিহেতু ধুমুহা আহিছিল বিদ্যুৎ কৰ্তন হৈ আছিল সেই সময়ত কিছু লোকে ইয়াৰ স্থানীয় বুলিও ক'ব নোৱাৰি বা বাহিৰৰ বুলিও ক'ব নোৱাৰি যিহেতু আমাৰ চকুত অহা নাছিল আৰু আৰক্ষীক শিলাবৰ্ষণ কৰা হৈছিল সেই সময়ত আমি ভিডিঅ' কালেকশ্যন কৰাৰ সময়ত দুৰ্বৃত্ত লোক এটা লোকে আমাক আক্ৰমণ কৰিছিল আনকি মোবাইল কাঢ়ি লৈ গৈছিল আৰু আমাৰ গাত হাত দিছিল কেইজন লোক আঘাতপ্ৰাপ্ত 14 গৰাকী যিহেতু আঘাতপ্ৰাপ্ত হৈছিল প্ৰায় আৰক্ষীৰ এই 14 গৰাকী আৰক্ষী লোক আঘাতপ্ৰাপ্ত হৈছিল আপোনালোকে সেই সকলোখিনি কথা কমিটিৰ লগত আলোচনা কৰিছিলনে সেই সময়ত যে আপুনি যিহেতু কিছু সময় পূৰ্বে কৈছে যে এনে আছাম দুৰ্বৃত্ত ইয়াত প্ৰৱেশ কৰিছে যি সাধাৰণ লোক বা আৰক্ষীক টাৰ্গেট কৰিব পাৰে হয় আমি কমিটিৰ লগতো কথা পাতিছিলোঁ আৰু কমিটিৰ লগতো তৎপৰতা হৈছিল আৰু কমিটিৰ লোকো ৰাস্তাত পহৰা দিছিল বা পেণ্ডেলৰ চাৰিওপিনে পহৰা দিছিল আৰক্ষীৰ লগত যিহেতু ইয়াতে মানুহ হয়তো মোবাইল বা বেগ আবদ্ধ হৈ থাকিব পাৰে যিহেতু পেণ্ডেলটো বাগৰি গৈছিল কৰ্তব্য পালন কৰিছে সাংবাদিকসকলেও আগবাঢ়ি গৈছে বা কমিটিৰ মানুহেও কিন্তু তাত থকা লোকসকলক অলপমান তেওঁলোকে যিমানখিনি পাৰে কাৰণ কৈছোৱে যে এইটো প্ৰাকৃতিক দুৰ্যোগ কাৰো হাতত নাই গতিকে ৰক্ষা কৰিবলৈ চেষ্টা কৰিছিল কিন্তু তাৰ মাজত এই যে শিল্পীসকলৰ অনুষ্ঠানলৈ এছাম যায় এছাম উদ্ভণ্ডালি কৰা যুৱক যায় তেওঁলোকে হয়তো টাৰ্গেট কৰি লৈছিল আৰক্ষীক কাৰণ তেওঁলোকে তাত যেতিয়া একো কৰিব নোৱাৰিলে হয়তো সেই খং ক্ষোভত তেওঁলোকে হয়তো নিক্ষেপ কৰিব পাৰে আৰক্ষীলৈ শিলগুটি নিশ্চয় পাপৰি যে সেই সময়ত যিহেতু মঞ্চত জুবিন গাৰ্গে গীত পৰিৱেশন কৰিব দুদিন পূৰ্বে ইয়াত অংগৰাগ পাপত মহন্তই সংগীত পৰিৱেশন কৰি গৈছে সেইদিনাখন কিন্তু তেনেধৰণৰ অৱস্থা হোৱা নাছিল কালি দিনটোত সকলোখিনি আচলতে সুকলমী হৈছিল কিছু সময় পূৰ্বে পাছত আচলতে জুবিন গাৰ্গ মঞ্চত উঠিব ঠিক সেই সময়ত যিধৰণৰ আচলতে প্ৰাকৃতিক দুৰ্যোগ হ'ল প্ৰাকৃতিক দুৰ্যোগ কাৰো হাতত নাই কিন্তু তাৰ পিছৰ যিটো পৰিৱেশ এই যে শিলগুটি দলোৱা এই যে কিছু ভিজুৱেলছ আমি দেখিছো য'ত যুৱক কিছুমানে এনেধৰণে তেওঁলোকে কিছু উদ্ভণ্ডালি কৰা দেখিবলৈ পোৱা গৈছে তাত কোনোবা কমিটিৰ লোক আছে নেকি বাৰু আপোনাৰ আশে পাশে কোনো লোক নিশ্চয় পাপৰি আচলতে কমিটি যিসকল লোক তেওঁলোকে পুৱাৰ ভাগত আচলতে ঘৰলৈ গৈছে সকলোখিনি কাম কাজ কামৰ এই মুহূৰ্তত আচলতে ইয়াত যিসকল পেণ্ডেলৰ লোকসকলহে ইয়াত উপস্থিত আছে
আৰু যেহেতু কমিটি লোক হয়তো পাছত আহিব তেওঁলোকৰ যিখিনি কালি দিনটো যেহেতু তেওঁলোকৰ কেৱলমাত্ৰ দুটামান অনুষ্ঠানে অনুষ্ঠিত হ'ল গতিকে পৰৱৰ্তী সময়ত আজি যিহেতু কালি যিহেতু শেষৰটো অনুষ্ঠান আছিল হয়তো কিছু সময় পাছত আহি উপস্থিত হ'ব যে কালি দিন নিশাৰ ভাগত হোৱা সেই যি ঘটনা যি প্ৰাকৃতিক দুৰ্যোগ সেই সকলোখিনিৰ ওপৰত আচলতে কিছু পৰ্যালোচনা হ'ব আচলতে ক্ষতি ক্ষয় ক্ষতি যথেষ্ট হৈছে যিহেতু বিৰিঞ্চি ধন্যবাদ জনাম পুনৰবাৰ আমি কৈছোঁ ধাৰাপুৰৰ পৰা বিৰিঞ্চি আমাক দেখুৱালে আৰু তাৰ মাজত এয়া আমি দেখুৱাইছোঁ এই যে প্ৰাকৃতিক দুৰ্যোগ যিটো কাৰো হাতত নাই তাৰ পাছৰ এয়া দৃশ্য এই কেইগৰাকীমান তাত থকা যুৱক আৰু এই এইসকলক সাধাৰণতে অনুষ্ঠানসমূহত দেখিবলৈ পোৱা যায় তাৰ মাজৰে হয়তো তেওঁলোক হ'ব পাৰে য'ত তেওঁলোকে হয়তো জুবিন গাৰ্গৰ অনুষ্ঠানত নাচিবলৈ আহিছিলে কিন্তু প্ৰাকৃতিক দুৰ্যোগৰ ফলত অনুষ্ঠানটি নহ'ল আৰু যিটো ঘটনা এটা ঘটিলে হ'ব পাৰে নহ'বও পাৰে তেওঁলোকৰ মাজতো কিবা এটা হ'ব পাৰে কিন্তু যিয়ে নহওক পুনৰ কৈছোঁ যিটো ঘটনা ঘটিল সেই ঘটনাত আঘাতপ্ৰাপ্ত হৈছে কেইবাগৰাকীও আৰক্ষী লোকো আঘাতপ্ৰাপ্ত হৈছে সাধাৰণ নাগৰিকো আঘাতপ্ৰাপ্ত হৈছে সৌভাগ্যক্ৰমে কিন্তু যিমান সংখ্যক লোক আছিলে যেনেকুৱা ধৰণে ভবা হৈছিলে তেনেকুৱা নহয় তেওঁলোকক সুকলমে তাৰ পৰা আঁতৰাই নিয়া হৈছে তেওঁলোক ৰক্ষা পৰিছে অৱশ্যে তাত আজিৰ দিনটো দেখিছোঁ আমি বিৰিঞ্চি আমাক দেখুৱালে জোতা চেণ্ডেল কাপোৰ তাত এতিয়াও পৰি গৈছে।